সেই মোহন মুরলী সৃষ্টি হওক বৃন্দাবন পুনৰ বেশ তেন্তে সেই হওক দেৱী ৰুক্মিণী লৈ আহা মোৰ সুবৰ্ণৰ বংশী সখা ব'লা আমি উভতি যাওঁ পুনৰ সেই বৃন্দাবনলৈ বলা সখা নিশ্চয় সখা গুৰুদেৱৰ গুৰু মাতৃয়ে আমাক পঠাইছিল গুপ্ত কাঠ সংগ্ৰহ কৰিবলৈ আৰু হঠাৎ আহিছিল প্ৰচণ্ড ধুমুহা অবিৰাম গতিত বৈছিল ধুমুহা আৰু সখা তোমাৰ এই কৰতেৰে অহোৰাত্ৰি সখা মোক ৰাখিছিলা সাৱটি আদিত্য প্ৰান্তত হৈছিল উদয় আমিও গুৰু গৃহে আহিছিলো